পাও ভাজি নামটো শুনিলে আপোনাৰ লাগে যে ইয়াৰ কিচেনৰ ভিতৰত যাব লাগিব ঘণ্টা কাম কৰিব লাগিব ইটো কাটিব লাগিব সিটো কাটিবলৈ তেতিয়াহে পাও ভাজি খাবলৈ পোৱা যাব বাট তেনেকৈ একেবাৰে নহয় মই আপোনাক অতি সহজে বনাব পৰা আৰু টেষ্টত কোনো ধৰণৰ ডিফাৰেন্ট নোহোৱা আজি এটা ৰেচিপি দিম আহক তেনেহলে ষ্টাৰ্ট কৰো মুম্বাই ষ্ট্ৰীট ষ্টাইলৰ পাও ভাজিটো বনাবৰ কাৰণে মই ব্যৱহাৰ কৰিছো ফুলকবি অনিয়ন টমেটো গাজৰ ধনিয়া আলু অবভিয়াসলি থাকিব মটৰ শুকান মটৰটো মই পানীত চক কৰি থৈছো এটো ইউজ কৰিছো ইয়াত আছে আপোনাৰ ধনিয়া পাউডাৰ আছে জিঞ্জাৰ আছে চিলি পাউডাৰ গ্ৰীন ক্যাপসিকাম আছে আৰু গুন্টুৰ মিৰ্চি আছে তেল আছে কচুৰি মেথি আছে আৰু জিৰা আছে আৰু নিমখ হালধি অবভিয়াসলি থাকিব পাও ভাজি বনাবৰ কাৰণে মই হাফ লিটাৰ মান খোৱা পানী গৰম কৰি ৰাখিছো ঠাণ্ডা পানী ইউজ নকৰো আমুলৰ বাটাৰ ইউজ কৰিম আৰু লগতে ইউজ কৰিম মই ৰেডিমেড পাও ভাজি মছলাটো ইউজ কৰিম এতিয়া মই বইল কৰি থোৱা আলুখিনি ভালকৈ স্মেচাৰৰ সহায়ৰে স্মেচ কৰি লৈছো আনফালে এখন ফ্ৰাই পেনত 50 ml মান কুকিং অয়েল দি গৰম হোৱাৰ লগে লগে গুন্টুৰ চিলি কেইটা দি দিছো আৰু লগতে হাফ টিস্পুন মান টাৰ্মেৰিক পাউডাৰ দিছো ইনগ্ৰেডিয়েন্টছৰ যেটো পৰিমাণ হ'ব তাক জানিবৰ বাবে আপুনি ডেসক্ৰিপচনটো ভালকৈ চাই ল'ব তাত প্ৰতিটো বস্তু কোৱান্টিটি উল্লেখ কৰি মই থৈছো এতিয়া ৰেডি কৰি থোৱা ভেজিটেবল খিনি প্ৰথমে ভাজি ল'ব লাগিব আৰু হেকাৰমা ভাজি লৈছো লগতে যিখিনি মই যেটো কোৱান্টিটি গ্ৰীন মটৰ শুকান গ্ৰীন মটৰ চক কৰি থৈছিল হেতু এড কৰি দিছো আৰু লগতে হাফ টিস্পুন মান সল্ট ইউজ কৰিছো কৰিলৈ মই গুটি বস্তুখিনি প্ৰথমতে ভাজি লম কিন্তু এটা কথা ধ্যান ৰাখিব এই ভেজিটেবল খিনি সম্পূৰ্ণ ডান কৰিব নালাগে 60 to 70% ডান হোৱাৰ লগে লগে টমেটো খিনি এড কৰি দিছো আৰু ইয়াক সম্পূৰ্ণৰূপে 100% ডান কৰাৰ দৰকাৰ নাই অলমোস্ট 80% মান হলে অফ কৰি দিম তাৰ পাছত প্ৰপাৰলি ইয়াক স্মেচ কৰিব লাগিব মই কোনো ধৰণৰ মিক্সাৰ গ্ৰাইণ্ডাৰ বা তেনেকুৱা ইউজ নকৰো স্মেচাৰ আছে স্মেচাৰে মই ইউজ কৰিম যদি আপোনাৰ লগত স্মেচাৰ নাই দেন আপুনি মিক্সাৰ গ্ৰাইণ্ডাৰত দি ভালকে বাস 2 সেকেন্ডৰ কাৰণে ব্লেন্ড কৰি দিয়া লগে লগে এটো হৈছে সম্পূৰ্ণ যদি বেছি সময় আপুনি ব্লেন্ড কৰি দিয়ে গুটে পানী নিচিনা হৈ যাব হেতু হবলৈ নিদিব ঢাকনটো মাৰি দিছো ঢাকনটো খোলা পাছত অলমোস্ট ডান হৈছে আপুনি স্ক্ৰিনত চাব পাৰে এটো পৰিমাণলৈ অহাৰ পাছত আৰু বেছি ইয়াৰ নিজে নিজে পানী ৰিলিজ হৈ গৈছে মানে অনিয়ন আৰু টমেটোৰ যেটো পানী আছে এতিয়া মই প্ৰপাৰলি ইয়াক স্মেচ কৰি দিছো 2.5 মিনিট মান প্ৰপাৰলি স্মেচ কৰি ল'ব লাগিব এটা কেৰাহীত 50 ml কুকিং অয়েল দিছো গৰম হোৱাৰ লগে লগে জিৰা খিনি শুকান জিৰা তো এড কৰিছো শুকান জিৰাটো ফ্ৰাই হোৱাৰ লগে লগে চপ কৰি থোৱা ফাইন চপ কৰি থোৱা গ্ৰীন ক্যাপসিকাম খিনি ফ্ৰাই কৰি লৈছো ইয়াক অলপ সময় 30 সেকেন্ড মান ফ্ৰাই কৰাৰ পাছত এড কৰি দিছো জিঞ্জাৰ খিনি চপ কৰি থোৱা জিঞ্জাৰ খিনি হেকিনিও ভালকৈ অলপ 30 সেকেন্ড মান এগেইন সৰ্টে কৰিব লাগিব এখিনি সময়ত ফ্লেমটো মিডিয়াম ফ্লেমত থকাটো উচিত বেছি স্লো হলে ফ্ৰাই কৰোতে অনেক সময় লব আৰু বস্তুটো ডিলে হৈ যাব বাস এতিয়া জিঞ্জাৰ গাৰ্লিক পেষ্ট অলপ মানে 1 টেবুলস্পুন এড কৰিছো এটো সময়ত এটা বস্তু লক্ষ্য কৰিব জিঞ্জাৰ গাৰ্লিক পেষ্টটো কেৰাহীটো ধৰি যোৱা সম্ভাৱনা গতিকে কন্টিনিউয়াছলি তাক ষ্টিৰ কৰি থকাটো অতি দৰকাৰ আৰু এতিয়া যিখিনি পাও ভাজি মছলা আছে ই পেলাই তাত গৰম পানী ইউজ কৰিছো বেছি নহয় হাফ কাপ মান গৰম পানী ইউজ কৰি পেলাই তাক মানে মছলাটো কুক কৰি লৈ স্মেচ কৰি থোৱা ভেজিটেবল খিনি এড কৰি দিছো প্ৰথম আৰু প্ৰপাৰলি মিক্স কৰি ল'ব লাগিব লগে লগে স্মেচ কৰি থোৱা আলু খিনি দি পেলাই প্ৰপাৰলি মিক্স কৰি ল'ব লাগিব এতিয়া গেছৰ যেটো ফ্লেম হয় হেতু হালকা স্লো কৰি ল'ব লাগিব লাহে লাহে তাক কুক হ'বলৈ দিব লাগিব যিখিনি মছলা আছে পাও ভাজি মছলা এন্ড অল গোটেইখিনি মই এড কৰি দিছো মছলাতে এতিয়া
1.5 কাপ মান পানী দি তাক স্লো আঁচত মানে কুক কৰিব দিব লাগিব অলমোষ্ট এনেকৈ স্লো আঁচত প্ৰায় 10 মিনিট মান কুক কৰাৰ পাছত ডান হৈ গৈছে ইয়াতে অলপ পাও ভাজি মছলা ওপৰ স্প্ৰিংকল কৰি লগতে অলপমান কচুৰি মেথি তাত স্প্ৰিংকল কৰি দিছোঁ এতিয়া লৰাব নালাগে তাৰ ওপৰত কেঁচা ধনিয়া কাটি থোৱা কেঁচা ধনিয়া অলপ স্প্ৰিংকল কৰি দিছোঁ আৰু লগতে অলপ আমুল বাটাৰ টপ কৰি পেলাই গেছৰ যিটো ফ্লেম আছে সেইটো অফ কৰি দিয়া হৈছে অলৰেডি ডান স্ক্ৰীনত দেখিবলৈ কিমান সুন্দৰ দেখিবলৈ পোৱা গৈছে বাস এতিয়া পাউটো মাজেদি কাটি পেলাই অলপমান আমুল বাটাৰ দি বাটাৰটো অকমান পৰিমাণটো বেছিকৈ হ'লে ভাল কাৰণ পাউটোৱে ভালেখিনি বাটাৰ অবজৰ্ব কৰি লয় বাস ডান হৈ গ'ল এনজয় কৰক আপুনি ৰেচিপিটো কেনেকুৱা পালে ইয়াৰ প্ৰচেছটো আপোনাৰ বাবে কিমান ইজি বুলি ভাবিছে আপুনি নিশ্চয় ঘৰত বনাওক খাওক আৰু আপোনাৰ সাজেশনটো মোৰ নিশ্চয়কৈ জনাব বহুমূল্য সাজেশনটো মোৰ বাবে অতি দৰকাৰী বহুতখিনি সহায় হয় আৰু আগলৈ নতুন নতুন ৰেচিপি লৈ আহিম আজিলৈ আহিছোঁ